ইজৰাইলৰ 10 নেপালী শিক্ষার্থী মৃত্যু হামাছ সন্ত্রাসবাদীৰ আক্ৰমণত নিহত 10 নেপালী শিক্ষার্থী হামাছৰ ৰকেট আক্ৰমণত নিহত শিক্ষার্থীকেইজন ৰকেট আক্ৰমণত আহত হৈছে 7 জন নেপালী শিক্ষার্থী ইজৰাইলত হামাছে বন্দী কৰি ৰাখিছে আন 17 জনক তেল আভিভাৱ থকা নেপালৰ দূতাবাসে সদৰি কৰিছে এই তথ্য ইজৰাইলৰ 10 নেপালী শিক্ষার্থীৰ মৃত্যুৰ খবৰ আহিছে Hamas সন্ত্রাসবাদীৰ আক্ৰমণত নিহত 10 নেপালী শিক্ষার্থী হামাছৰ ৰকেট আক্ৰমণত নিহত শিক্ষার্থীকেইজন ৰকেট আক্ৰমণত আহত হৈছে 7 জন নেপালী শিক্ষার্থী ইজৰাইলত হামাছে বন্দী কৰি ৰাখিছে আন 17 জনক তেল আভিভাৱ থকা নেপালৰ দূতাবাসে সদৰি কৰিছে এই তথ্য শনিবাৰৰ পৰা এনেদৰে আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে হামাছৰ এই নৃশংস আক্ৰমণ অব্যাহত আছে শনিবাৰে 20 মিনিটত 5 সহস্ৰাধিক ৰকেটৰে আক্ৰমণ চলাইছিল মিছাইলৰে আক্ৰমণ চলাইছিল আৰু তাৰ পিছতে ইজৰাইলৰ বিভিন্ন প্ৰান্তত তছনছ হৈ পৰিছে এতিয়া বিভিন্ন প্ৰান্তত আত্মগোপন কৰি থকা সন্ত্ৰাসবাদীয়ে বৰ্বৰ নিৰ্যাতন চলাই আছে হত্যালীলা চলাই আছে হত্যাযজ্ঞ চলাই আছে এই মুহূৰ্তত হামাছৰ সন্ত্ৰাসবাদীয়ে বহু নিৰীহ প্ৰাণ হেৰুৱাইছে 6 শতাধিক ইজৰাইলৰ নাগৰিকে প্ৰাণ হেৰুৱাইছে বিদেশী নাগৰিকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু নেপালৰ পৰা এই খবৰ আমি জনাইছো নেপালৰ ডগৰ শিক্ষার্থীক হত্যা কৰা হৈছে বা এই আক্ৰমণত মৃত্যুমুখত পৰিছে বহু লোকক এতিয়া পণবন্দী কৰি ৰাখিছে হামাছৰ সন্ত্ৰাসবাদীয়ে ইজৰাইলত ভাৰতেও আৰম্ভ কৰিছে উদ্ধাৰ অভিযান সুকলমে ইজিপ্তত উপস্থিত হয় মেঘালয়ৰ 27 গৰাকী লোক হামাছ ইজৰাইলৰ যুদ্ধত আবদ্ধ হৈ পৰিছে লোকেজন ভাৰতীয় বৈদেশিক মন্ত্ৰণালয়ে প্ৰকাশ কৰিছে এই কথা টুইটাৰত এই খবৰ জনালে মেঘালয় মুখ্যমন্ত্ৰী কনৰাড কে সাংমাই ভাৰতে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান ভাৰতে চলোৱা উদ্ধাৰ অভিযানত বহু লোকক উদ্ধাৰ কৰা হৈছে তাৰ মাজত আছে 27 গৰাকী লোক মেঘালয়ৰ এই 27 গৰাকী মেঘালয়ৰ লোকক উদ্ধাৰ কৰি সুকলমে ইজিপ্তলৈ প্ৰেৰণ কৰা হৈছে হামাছ ইজৰাইলৰ যুদ্ধত আবদ্ধ হৈ পৰিছিল লোককেইজন ভাৰতীয় বৈদেশিক মন্ত্ৰণালয়ে প্ৰকাশ কৰিছে এই কথা আৰু টুইট যোগে এই খবৰ জনাইছে মেঘালয় মুখ্যমন্ত্ৰী কনৰাড কে সাংমাই ইজৰাইল পেলেষ্টাইনৰ যুদ্ধত দুয়োখন দেশৰ প্ৰায় 1100 লোক নিহত হৈছে ইজৰাইলৰ 700ৰো অধিক নিহত হৈছে হামাছৰ আক্ৰমণত প্ৰায় 2200 ইজৰাইলী আহত হৈছে হামাছৰ এই ভয়ংকৰ আক্ৰমণত ইজৰাইল ডিফেন্স ফৰ্চে জনোৱা অনুসৰি প্ৰায় 3300 ৰকেট আক্ৰমণ কৰা হৈছে গাজাৰ পৰা পেলেষ্টাইনৰ স্বাস্থ্যমন্ত্ৰীয়ে জনোৱা অনুসৰি 300ৰো অধিক পেলেষ্টাইনী নাগৰিক নিহত হৈছে ইজৰাইলৰ আক্ৰমণত পেলেষ্টাইনত 2 সহস্ৰাধিক লোক আহত হৈছে যোৱা 24 ঘণ্টাত ইজৰাইলৰ আক্ৰমণত পেলেষ্টাইনত 20 জনৰো অধিক লোক নিহত হোৱা বুলি জনোৱাৰ লগতে 121 গৰাকী শিশু আহত হোৱা বুলিও জানিবলৈ দিয়ে পেলেষ্টাইনৰ স্বাস্থ্যমন্ত্ৰীয়ে গাজাত হামাছ সন্ত্ৰাসবাদীয়ে বহু ইজৰাইলী নাগৰিকক বন্দী কৰা বুলি সন্দেহ কৰা হৈছে যদিও এই পৰ্যন্ত কিমান লোক বন্দী হৈ আছে সেই সন্দৰ্ভত কোনো স্পষ্ট তথ্য জানিব পৰা হোৱা নাই এক বাতৰি অনুসৰি নোভা মিউজিক ফেষ্টিভেললৈ যোৱা বহু লোকক হামাছ সন্ত্ৰাসবাদীয়ে বন্দী কৰি ৰাখিছে ফেষ্টিভেল থলীৰ পৰা পিছত 260টা মৃতদেহ উদ্ধাৰ কৰা হৈছে বন্দী নাগৰিকৰ ভিতৰত ব্ৰাজিল আৰু মেক্সিকো নাগৰিক আছে বুলি দেশ দুখনে স্পষ্ট কৰিছে শনিবাৰৰ আক্ৰমণৰ পিছতে গাজাত ইজৰাইলী আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে বিশেষকৈ বিমানেৰে বোমা বৰ্ষণ কৰিছে ইজৰাইল সেনাই প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে ইতিমধ্যে দীৰ্ঘদিনীয়া যুদ্ধৰ বাবে সাজু হ'বলৈ ইজৰাইলবাসীক নিৰ্দেশ দিছে ইজৰাইলে হামাছৰ গাজাত থকা 10টা অট্টালিকাকে ধৰি 650ৰো অধিক স্থানত বিমানেৰে আক্ৰমণ কৰিছে